ইয়া আকাশবাণী গুৱাহাটী বিয়লি 5:15 আঞ্চলিক বাতৰি পঢ়িছো ইভা মহন্তই। ৰাজ্যত আজিৰ পৰা নিযুত মূল্য আঁচনিৰ ধন বিতৰণ প্ৰক্ৰিয়া আৰম্ভ হৈছে। খানাপাৰ অসম পশু চিকিৎসা বিজ্ঞান মহাবিদ্যালয় খেলপথাৰত আজি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই নিযুত মূল্য আঁচনিৰ শুভাৰম্ভ কৰে। নৱেম্বৰ মাহৰ পৰা ডিবিটিৰ জৰিয়তে ছাত্ৰীসকলৰ বেংক একাউণ্টত ধন সোমাব বুলি মুখ্যমন্ত্ৰীগৰাকীয়ে প্ৰকাশ কৰে। উল্লেখযোগ্য যে নিযুত মূল্য আঁচনিৰ জৰিয়তে ৰাজ্য চৰকাৰে বাল্য বিবাহৰ দৰে সামাজিক ব্যাধি প্ৰতিৰোধৰ উদ্দেশ্যে পদক্ষেপ গ্ৰহণ কৰিছে। এই আঁচনিৰ জৰিয়তে পৰৱৰ্তী 3টা বৰ্ষত 10 লাখ ছাত্ৰী সামৰি লোৱাৰ লক্ষ্য নিৰ্ধাৰণ কৰা হৈছে। চলিত বৰ্ষত এই আঁচনি ৰূপায়ণৰ বাবে ৰাজ্য চৰকাৰে ৰাজকোষৰ 240 কোটি টকা ধন ব্যয় কৰিব। নিযুত মূল্য আঁচনিৰ অধীনত 1ম শ্ৰেণীত নামভৰ্তি কৰা প্ৰতিগৰাকী যোগ্য ছাত্ৰীয়ে মাহিলী 1000 টকাকৈ 10 মাহৰ বাবে মুঠ 10,000 টকা লাভ কৰিব। একেদৰে স্নাতক প্ৰথম বৰ্ষত নামভৰ্তি কৰা প্ৰতিগৰাকী যোগ্য ছাত্ৰীক ৰাজ্য চৰকাৰে 10 মাহৰ বাবে 1250 টকাকৈ প্ৰদান কৰিব। স্নাতকোত্তৰ পাঠ্যক্ৰম তথা বি এডত নামভৰ্তি কৰা প্ৰতিগৰাকী যোগ্য ছাত্ৰীক এই আঁচনিৰ অধীনত 10 মাহৰ বাবে মাহিলী 2500 টকাকৈ আৰ্থিক অনুদান প্ৰদান কৰা হ'ব। আজি খানাপাৰত মুখ্যমন্ত্ৰী ডঃ শৰ্মাই নিযুত মূল্য আঁচনিৰ অধীনত চেক বিতৰণ কাৰ্যসূচী উদ্বোধন কৰাৰ সমান্তৰালভাৱে ৰাজ্যৰ বিভিন্ন জিলাসমূহতো আঁচনিখনৰ অধীনত চেক বিতৰণ কাৰ্যসূচী অনুষ্ঠিত হয়। ঢেকিয়াজুলিৰ ভূতপাৰা ষ্টেডিয়ামত এই উদ্দেশ্যে আয়োজিত এটা অনুষ্ঠানত মন্ত্ৰী অশোক সিংঘালে অংশগ্ৰহণ কৰে। কলিয়াবৰ মন্ত্ৰী কেশৱ মহন্তই আঁচনিখনৰ উদ্বোধনী অনুষ্ঠানত অংশগ্ৰহণ কৰাৰ বিপৰীতে বাক্সা জিলাৰ সদৰ মুছলপুৰত মন্ত্ৰী উৰ্খাও গৌৰা ব্ৰহ্মই নিযুত মূল্য আঁচনিৰ চেক বিতৰণ কাৰ্যসূচীত অংশগ্ৰহণ কৰে। ইফালে বাক্সা জিলাৰ শালবাৰীত এই কাৰ্যসূচীত বিটিচিৰ পৰিষদীয় সমষ্টিৰ পাৰিষদ জয় মুছাহাৰীয়ে অংশগ্ৰহণ কৰে। শোণিতপুৰ জিলাতো এই আঁচনিৰ জৰিয়তে 5000ৰো অধিক ছাত্ৰীলৈ আৰ্থিক অনুদান আগবঢ়োৱা হৈছে। মাজুলীতো প্ৰায় 15,000 ছাত্ৰীলৈ নিযুত মূল্য আঁচনিৰ অনুদান আগবঢ়োৱা হয়। ছাত্ৰীসকলে ভিডিঅ' কনফাৰেন্সিং ব্যৱস্থাৰে খানাপাৰাত নিযুত মূল্য আঁচনিৰ শুভাৰম্ভণি অনুষ্ঠানত অংশগ্ৰহণ কৰে। তামোলপুৰ, গুৰেশ্বৰ, গোৱালপাৰা, শিৱসাগৰ, আমগুৰি, নাজিৰা, ডিমৌ, বৰপেটা, নগাঁও ইত্যাদি ঠাইসমূহতো আজি নিযুত মূল্য আঁচনিৰ অনুদান আগবঢ়োৱা হয়। বছৰত আমি পাম দুমাহ গৰম বন্ধ থাকে, গৰম বন্ধৰ দুমাহত এই পইচাটো আমি নাপাওঁ। আমি স্কুল চলি থকা সময়তহে আমি এই পইচাটো পাম। কোনোবাই দ্বিতীয় বৰ্ষত নাম লগালে কিন্তু স্কুলত নাহে, এটেণ্ডেঞ্চ নাই, তেতিয়াও আমি এই পইচাটো দ্বিতীয় বৰ্ষত আমি নাপাম। অন্তত আমি ইউনিভাৰ্চিটিয়ে যিমান এটেণ্ডেঞ্চ বিচাৰে সিমানখিনি এটেণ্ডেঞ্চ যাতে আমাৰ থাকে। কেন্দ্ৰীয় বস্ত্ৰ আৰু বৈদেশিক পৰিক্ৰমা ৰাজ্যমন্ত্ৰী পবিত্ৰ মাৰ্ঘেটাই কেনেডাত ভাৰতীয় প্ৰৱজনকাৰীৰ সৈতে এক অনুষ্ঠানত মিলিত হয়। মন্ত্ৰীগৰাকীয়ে এই অনুষ্ঠানত অংশ লৈ সাংস্কৃতিক উদযাপন আৰু ঐতিহ্যৰ গভীৰ অনুভূতিয়ে ভাৰত আৰু কেনেডাৰ মাজৰ শক্তিশালী বন্ধনক উজ্জ্বল কৰি তুলিছিল বুলি মন্তব্য কৰে। তেওঁ লগতে সমাজলৈ ভাৰত কেনেডিয়ান সম্প্ৰদায়ৰ অৱদানৰ বাবে গৌৰৱান্বিত বুলিও প্ৰকাশ কৰে। উল্লেখযোগ্য যে মন্ত্ৰীগৰাকীৰ ভ্ৰমণকালৰ কেনেডা গণৰাজ্য সংসদীয় অধিৱেশনত দৰ্শক হিচাপে অংশগ্ৰহণ কৰে। ইয়াৰ লগতে শ্ৰীমাৰ্ঘেটাই কেনেডিয়ান ছিনেটৰ সভাপতি আৰু হাউচ অব ৰিপ্ৰেজেণ্টেটিভৰ অধ্যক্ষক সাক্ষাৎ কৰি আলোচনাত মিলিত হয়। ইয়াৰ পাছত তেওঁ দেশখনৰ প্ৰধানমন্ত্ৰী ডিকন মিচেলৰ সৈতেও ছেণ্ট জৰ্জেছ চক্ৰত দ্বিপাক্ষিক বৈঠকত অংশগ্ৰহণ কৰে। গোৱালপাৰা জিলাৰ মাটিয়া ৰাজচকৰ অন্তৰ্গত বামুণপাৰা দুধ নৈ বাহনী পানীয়ে বিস্তীৰ্ণ অঞ্চল প্লাৱিত কৰিছে। নেৰানেপৰা বৰষুণৰ ফলত নৈখনৰ পানী ওফন্দি উঠাত বান্ধ ছিঙি বামুণপাৰা গাঁৱৰ লগতে বাকাইতাৰী আৰু নন্দেশ্বৰ গাঁও প্লাৱিত হৈছে। বানৰ ফলত নন্দেশ্বৰ দৰংগিৰি সংযোগী পথটো ছিগি যোৱাত দুয়োটা অঞ্চলৰ মাজত যোগাযোগ বিচ্ছিন্ন হৈছে। এছ ডি আৰ এফে অঞ্চলটোত আবদ্ধ লোকসকলক উদ্ধাৰৰ বাবে অভিযান অব্যাহত ৰাখিছে। জিলাখনত মেঘালয়ৰ পৰা নামি অহা ঢলে বিভিন্ন অঞ্চল বুৰাই পেলাইছে। ভাৰতীয় ৰেলৱে উৎসৱৰ বতৰ যাত্ৰী চাহিদাৰ প্ৰতি লক্ষ্য ৰাখি 400খন বিশেষ ৰেল মুকলি কৰিছে। নৱৰাত্ৰিৰ পৰা ছট পূজালৈ এই উৎসৱৰ সময়ছোৱাত বিশেষ ৰেলসমূহ 5,975টা যাত্ৰা সম্পূৰ্ণ কৰিব। যোৱা বছৰ ৰেল বিভাগে উৎসৱৰ বতৰত 4,429টা ৰেল যাত্ৰা কৰাইছিল। যাত্ৰীৰ সংখ্যাৰ বৃদ্ধি হলে দেশৰ ৰেলৰ যাত্ৰাৰ সংখ্যা বৃদ্ধি হ'ব বুলি ৰেল মন্ত্ৰালয়ৰ সূত্ৰই প্ৰকাশ কৰিছে। উল্লেখযোগ্য যে কেন্দ্ৰীয় ৰেলৱে উৎসৱৰ সময়ছোৱাত 268খন ৰেল চলাচল কৰোৱাব। আনহাতে উত্তৰ পূব ৰেলৱে উৎসৱৰ বতৰত 138খন ৰেল চলাচল কৰাব। তদুপৰি যাত্ৰীসকলৰ সুবিধাৰ বাবে বিশেষ ৰেলৰ উপৰিও চলি থকা 108খন ৰেলত অতিৰিক্ত দবা সংযোজন কৰাৰ বিষয়ে ঘোষণা কৰিছে। এতিয়াৰ বাতৰি ইমানেই।